লন্ত তৰুণ কালতে প্ৰাণ তথা পাইলা ৰাজা যেন গতি কহিউক মহামতি আমাৰ সমস্তে প্ৰাণ কথা কহিবাক লৈলা তথা শুনিও শুনক কথা অভিমন্যু পুত্ৰৰ চৰিত্ৰ উত্তৰৰ যুদ্ধন্যা ইৰাৱতী নামে কন্যা বিবাহ কৰিলা পৰীক্ষিত জন্মে জয় আদি কৰি উপজিল পুত্ৰ চাৰি কৰিলন্ত অশ্বমেধ তিনি যাহারা যজ্ঞত আখি প্রত্যেক দেবতা রাখি লইলা ভাগ পূজা ভিন্নে ভিন্নি কৃষ্ণর শরণে চিত্ত নামে সে মধুর গীত সদায় নচাৰে হৰি ৰখে সন্তৰ সংগতি তিনি বাঢ়ে ভকতিত প্ৰীতি জগত ব্যাপিল যাৰ যকে ব্ৰুতবতে পাতি পালি প্ৰজা এহি মতে মহাৰাজা আশা সবে হস্তিনাপুৰত প্ৰৱেশিলা ঘোৰ কলি এহেন শুনি মহাবলী হৰধনু ধৰিলে ক্ৰোধত মৃগেন্দ্ৰৰ পৰাক্ৰম শ্যাম চাৰি তুৰংগম জুৰি ৰথে চৰিলন্ত তাতে বহুবিধ বাদ্য বাজে হয় হস্তি সমৰাজে কৰিলা প্ৰয়াণ নৰ নাথে বৰিলা যতে কনিপ জিনিলন্ত জম্বুদ্বীপ লৈলা সাধি সবে কৰ কৃষ্ণ অৰ্জুন কীৰ্তি গাৱে শুনি বাঢ়ে প্ৰীতি দেন্ত তাক ব্ৰস্ত অলংকাৰ অহুয়া দেৱ তাৰ দেৱ পাণ্ডৱক ৰাখিব সুদ সাৰথি হুয়া সখী কতো বিৰাসন কৰি হাতত খৰগ ধৰি নিদ্ৰা এৰি থাকা ৰাতি ৰখি কৃষ্ণৰ বৰ্ণাম যশ বাঢ়ি যায় প্ৰেম ৰস পুলকে শৰীৰ ধৰ নাইৰতি বিষয়ত কৃষ্ণ পদ পংকজত কৰন্ত ভকতি মহাধীৰ কোনেও শৌনক পাছে এক ভৰি মাত্ৰ আছে বিষৰূপী ধৰ্ম মহাভাগ মাৰে কলি দণ্ড লয়া অনন্তৰে পাই লগয়া ধেনুৰূপী পৃথিৱী কলাগ মনত পৰম দুখ লোকতে তিনি কিল মুখ দেখি ধৰ্মে পুচন্ত ভূমিক কৃষক মনক ক্লেশ ভৈলা বিবৰ্ণ দেশ কৰিছা ক্ৰন্দন দেৱী কি কয় একে ভৰি ফুৰু ভ্ৰমি মোকে লাগি কান্দা তুমি অখেদ কৰা কিবা পোনা কওঁ ক্ষুদ্ৰ সবে হুইবে ৰজা পিৰিবে অনাথ প্ৰজা মিলিবে কলোকত
পাক হে মাও বসুমতী ঈশ্বৰ কৃষ্ণক প্ৰতি কিবা অনুশোচ কৰা তুমি